পবিত্র কাবা শরীফ আল্লাহ পাকর এটি নিদর্শন। এই কাবা শরীফ সম্পর্কে বহু কথা আমি না জানো। পৃথিবী সৃষ্টির সূচনা কালৰ পৰাই আল্লাহ পাক কাবাকে তার মনোনীত বন্দার মিলন মেলা হিসাবে নির্ধারণ করে। আদি পিতা হজরত আদম আলাইহিস সালামে ইবাদতৰ বাবে এটি মসজিদ বিচাৰি আল্লাহৰ ওচৰত দোয়া কৰে। আল্লাহৰ হুকুমে ফেরেস্তাসকলে বায়াতুল ইজ্জতৰ নক্সা পৃথিবীৰ মাজভাগত পেলাই দিয়ে। বায়াতুল ইজ্জত হৈছে চতুর্থ আসমানৰ এটি মসজিদ, যেটো ফেরেস্তাসকলে আল্লাহৰ ইবাদতৰ কাৰণে ব্যৱহাৰ কৰে। হজরত আদম আলাইহিস সালাল্লাহু সাল্লামৰ পুত্ৰ হজরত ছিস আলাইহিস সালামে এই নক্সাৰ ওপৰত ভিত্তি কৰি এটি মসজিদ নিৰ্মাণ কৰে। এই মসজিদেই হ'ল কাবা শৰীফ। কাবা শৰীফ বৰ্গাকৃতিৰ। কাবাঘৰৰ উচ্চতা 39 ফুট 6 ইঞ্চি। আল্লাহৰ ঘৰ কাবা শৰীফ সৰ্বোত্তম বৰকতময়, অৰ্থাৎ সকলো বৰকতৰ আধাৰ। ইয়াতে আল্লাহ তালাৰ বহু প্ৰকাশ্য নিৰ্দেশাৱলী আছে, যেনে মাকামা ইব্ৰাহিম, চাফা পাহাৰ, মাৰুৱা পাহাৰ, জমজম কুৱা ইত্যাদি। কাবাঘৰৰ ভিতৰত কোনো ধৰণৰ ইলেক্ট্ৰিক লাইট নাই। এই ঘৰৰ মেজ আৰু দেৱাল মাৰ্বল পাথৰৰ দ্বাৰা নিৰ্মিত। ঘৰখনত নাই কোনো খিৰিকী। ঘৰখনত আছে মাত্ৰ এখন দুৱাৰ। আল্লাহ পাকৰ পবিত্ৰ ঘৰৰ দুৱাৰ হজৰত আছৱাদৰ কাষত থকা কাবাঘৰৰ পূবফালে অৱস্থিত। হজৰে আছৱাদ শব্দৰ অৰ্থ হ'ল কলা পাহাৰ। কাবাঘৰৰ দক্ষিণ পূবৰ ফালে থকা এই কোলা পাহাৰক বেহেস্তৰ পাথৰ বুলি কোৱা হয়। মালতাজাম কাবাঘৰৰ দুৱাৰ আৰু আছৱাবাদৰ মধ্যৱৰ্তী স্থান। এই ঠাইডোখৰ দুৱা কবুলৰ স্থান। ৰকনে য়ামিনী কাবাঘৰৰ দক্ষিণ পশ্চিম কোণত অৱস্থিত। যিহেতু এইটো য়ামিনীৰ ফালে অৱস্থিত, সেয়েহে ইয়াক ৰহনে য়ামিনী বোলা হয়। ৰকনৰ স্বামী কাবাঘৰৰ উত্তৰ পশ্চিম কোণ, যিটো ছিৰিয়াৰ ফালে অৱস্থিত। হাদিম হৈছে কাবাঘৰৰ উত্তৰ ফালে অৱস্থিত ওখ দেৱালগুৰা স্থান। এয়াও কাবাঘৰৰ অংশবিশেষ। কাবা শৰীফৰ উচ্চতা পূৰ্বফালে 14 মিটাৰ, পশ্চিম আৰু দক্ষিণ দিশৰ পৰা 12.11 মিটাৰ আৰু উত্তৰ দিশৰ পৰা 11.28 মিটাৰ। ইয়াৰ ভিতৰভাগ ৰঙীন মাৰ্বলেৰে নিৰ্মিত। 3টা কাঠৰ পিলাৰে চিলিংখন আৱৰি আছে। প্ৰতিটো পিলাৰৰ দৈৰ্ঘ্য 44 চেণ্টিমিটাৰ। প্ৰসিদ্ধ চাহাবী হজৰত আব্দুল্লাহ বিন সুবাইৰ ৰাদিহু আল্লাহ তালা আনহুৱে পিলাৰসমূহ স্থাপন কৰে। কলা ৰঙৰ পিলাৰসমূহৰ বয়স 1350 বছৰ। পিলাৰ 3টাৰ মাজত আছে এটি দণ্ড, যাতে পবিত্ৰ কাবাৰ বাবে হাদিয়াস্বৰূপ পঠোৱা মূল্যৱান তামা, ৰূপা আৰু কাঁচৰ তৈয়াৰী প্ৰদীপ ওলোমাই ৰখা আছে। কাবা শৰীফত আছে 2টা চিলিং। ইয়াৰ ভিতৰত দেৱালসমূহ সেউজীয়া বেলবেটৰ পৰ্দাদি আবৃত। এই পৰ্দাসমূহ 3 বছৰ পিছে পিছে পৰিৱৰ্তন কৰা হয়। ইয়াৰ ছাদত 127 চেণ্টিমিটাৰ দীঘল আৰু 104 চেণ্টিমিটাৰ প্ৰস্থৰ এটি ভেণ্টিলেটৰ আছে, যাৰ মাজেদি সূৰ্যৰ পোহৰ ভিতৰত প্ৰৱেশ কৰে। এইটো কাঁচেৰে ঢকা থাকে। যেতিয়া কাবাঘৰৰ ভিতৰ ধোৱা হয়, তেতিয়া এই কাঁচটো খোলা হয়। কাবাঘৰৰ ভিতৰত প্ৰতিবছৰ 2বাৰকৈ ধোৱা হয়। শাওন মাহৰ 15 তাৰিখ আৰু মহৰম মাহৰ মাজামাজি সময়ত মেজ আৰু দেৱাল গোলাপ আতৰ মিশ্ৰিত জমজমৰ পানীৰে ধোৱা হয়। ধোৱাৰ পিছত বগা কাপোৰেৰে মোচা হয়। তাৰপিছত দেৱালসমূহত সুগন্ধি কৰা হয়। কাবা শৰীফৰ কলা ৰঙৰ কাপোৰৰ আৱৰণটো প্ৰতিবছৰ 9 জিলহাজত পৰিৱৰ্তন কৰা হয়। কাবাঘৰৰ কৰলা চিল্কৰ ওপৰত সোণ খুদিত কেলিগ্ৰাফি কৰা কাপোৰৰ গ্লিফাৰত আবৃত থাকে। কাপোৰখন কিছবাহ নামেৰে পৰিচিত। কলিমা শ্বাহাদত এই কাপোৰৰ মাজত সূতাৰে লিখা কাচামো তৈয়াৰ কৰা হয়। ইয়াৰ 2/3 কোৰআনৰ বাণী সোণেৰে এম্ব্ৰইডাৰী কৰা হয়। পবিত্ৰ কাবা শৰীফ পৰিষ্কাৰ কৰাৰ কাৰণে 2বাৰ বছৰত দুৱাৰ খোলা হয়, ৰমজান মাহৰ আগত আৰু হজৰ 15 দিন আগত। কাবা শৰীফৰ দুৱাৰৰ চাবি বলি চাইবা নামৰ এজন সূত্ৰৰ কাষত থাকে।
মহানবী হজরত মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামে এই চাবিসমূহ গোটৰ কাষত দিছিল, যিটো কিয়ামত পৰ্যন্ত তেওঁলোকৰ কাষতে থাকিব। তেওঁলোকে কাবা শ্বৰীফ পৰিষ্কাৰ কৰা কামৰ বাবে বিভিন্ন মুছলমান দেশৰ প্ৰেচিডেণ্ট, মন্ত্ৰী তথা গণ্যমান্য ব্যক্তিক অভিবাদন জনায়। মক্কা চহৰৰ গভৰ্ণৰক তেওঁলোকে কাবা শ্বৰীফৰ ভিতৰলৈ লৈ যায় আৰু জমজম কুঁৱাৰ পানী আৰু গোলাপ জল দি কাবা শ্বৰীফৰ ভিতৰভাগ পৰিষ্কাৰ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, টিএনএল নিউজ।